هاي فرنس আজি রাখ বলক ভিতর বড় ছায়া হ রাখ বলক এখন গেট দিছে ধুনিয়া আমার এই বিলাক্স রঙা নীলা হালত হেলাই আমার উত্তর আকাশতরি ভিতরত আছে তেলকা কানি অনতি বলালে মানুহ বহুত হৈছে এতিয়া ভিতৰলৈ সময় আহিলো গতিকে আহক চাওঁ আমি ৰাস মহোৎসৱ হৈছে ৰাস মহোৎসৱৰ সাংস্কৃতিক মঞ্চ ইয়াত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হ'ব বহিবৰ কাৰণে চকী বহুত আছে অলপ পিছতে ভৰ্তি হৈ যাব ৰাস মহোৎসৱৰ মুখ্য আকৰ্ষণ হৈছে মূৰ্তি গতিকে আহক মূৰ্তি চাওঁ ৰাসৰ এইটো প্ৰথম মূৰ্তি ইয়াত ভগৱান বিষ্ণুৰ নাভিৰ পৰা ব্ৰহ্মাৰ জন্ম হোৱাটো দেখুৱাইছে আৰু এইটো হৈছে ভগৱান শ্ৰী বিষ্ণুৰ দশা অৱতাৰ এইবিলাকো চাওক বেলেগ বেলেগ ধৰণৰ মূৰ্তি আছে মূৰ্তিবিলাক দেখিতো আপোনালোকে গম পাইছে আৰু আছে সিপিনেও আছে বহুত মূৰ্তি আছে আৰু এইটো হৈছে ৰাসৰ মূল মণ্ডপটো তালৈ যাম এতিয়া তালৈ যাম পলক সেয়া কৰিম মণ্ডপত এইটো অৰিজিনেল গৰু আছে ইয়াত শ্ৰীকৃষ্ণই বাসুদেৱায় নমঃ এইখিনিৰ পৰাই সেৱা কৰিলোঁ দিয়ক ৰাসৰ এৰিয়াটো বহুত ডাঙৰ এৰিয়া এতিয়া সেইপিনে যাওঁ আহক আৰু এইসকল হৈছে আমাৰ বজালী অঞ্চলৰে শ্বহীদ আৰু এইফালে আছে বজাৰ এৰিয়া আছে মাৰ্কেট এৰিয়া আছে সেইপিনেও যাম বাণিজ্য মেলাৰ অলপ ভিতৰলৈ সময় যাওঁ
দোকানো বহুত হৈছে অজস্র দোকান হৈছে আৰু এতিয়া কিবা এটা খাব লাগিব ইয়াত হোটেল আছে বহুত এখন হোটেলত গৈ কিবা খুগনি খাম বুলি ভাবিছো আহক এইটো হোটেলৰ লাইন কোনোবা এখনত যাও সময় যাও খুগনি হ'ব খুগনি কেছো খুগনি গৰম কৰিব লাগিব নেকি হট লাগিলে অলপ ভাল লাগিব দিয়া আজি মানুহ হোৱা নাই নেকি বেছি টেষ্ট আছে ঘুগনি খালে টেষ্ট আছে আজি ৰাসৰ প্ৰথম দিন সেয়েহে কিছুমান দোকানত কাম চলি আছে দুদিনৰ ভিতৰত সম্পূৰ্ণ সাজু হৈ উঠিব ৰাসৰ এৰিয়াটো হৈছে বহুত বেছি ডাঙৰ এৰিয়া বৃহৎ এৰিয়া সেইপিনে যাওঁ সেইপিনে চিৰ্কি তিৰ্কি আছে কিবা সেইবিলাক চাই আহোঁ এইফালে আছে মীনা বজাৰ চেৰকি তীব্ৰ গতিত দিনে নিশাই কাম চলি আছে দুদিনৰ ভিতৰত সম্পূৰ্ণ সাজু হৈ উঠিব সকলোখিনি ভালকৈ আৰম্ভ হ'লে এদিনে আহি ইয়াত ভিডিঅ' ধুনীয়াকৈ বনাম আজি অতি ধুনীয়াকৈ বনাইছোঁ আহিম ইয়াত আহি এটা মানে ভিডিঅ' বনাম ভালকৈ মানে একদম মানে স্পেচিয়েল আছে তাৰমানে চেকিতে উঠিম গতিকে চাব সেইটো ভিডিঅ' এইটো ভিডিঅ' চোৱাৰ কাৰণেও ধন্যবাদ আৰু ভিডিঅ'টোত আছে আৰু বহুত বেছি বাকী আছে চাই থাকক আপুনি নিজে আহি ৰাস চোৱা যেন পাব এইফালে এইখন শ্মশান বনাইছে আৰু এইপিনে এইটো সুৰংগ বনাইছে এইপিনেৰে সেইফালে যাব পাৰি সেইফালে সেইটো মহাদেৱৰ মূৰ্তিও বনাইছে মূৰ্তি বনোৱা কাম চলি আছে এতিয়া সেইফালে যাম বিভিন্ন দোকান আছে চাওঁ আহক
মজা পৰিবেক 3 বছৰৰ পিছত হৈছে আজি দেখা পাইছো এটোৱে আজি প্ৰথম দেখা পাইছো ৰাখ আপোনালোক নিশ্চয় তো আহিবই গতিকে পৰিবেক পোচাই চাওঁ মানে এইপিনে কোনফালে সোমালে কোনফালে অলপ কৰি ধৰিব নোৱাৰি মানে সবপিনে দোকানে আছে সেইপিনে গ'লে এইপিনে আহিব পাৰি এইপিনে গ'লে সেইপিনে যাব পাৰি মাথো কম চলি আছে এইপিনে দোকান সেইপিনে দোকান সবপিনে দোকান আৰু এইফালে আহিছোঁ এইফালে হৈছে সকলোবিলাক জিলাপিৰ দোকান বহুত কেইখন দোকান হৈছে জিলাপিৰ গৰম গৰম জিলাপি শৰ্মা হওক লৈ যাওঁ তো ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ' ধামাকা হ'ব চাব